নমস্কাৰ দিনটোৰ কেৱল গুৰুত্বপূৰ্ণ খবৰ খনে কি হ'ব বুলি আপোনাক স্বাগতম জনাইছো। প্ৰথমে চাওঁ হওক হেডলাইনছ। মহাশিৱৰাত্ৰিক কেন্দ্ৰ কৰি শিৱসাগৰ শিৱদৌল প্ৰাংগণৰ শিৱ পূজা ধৰ্মপন ৰাইজৰ মাজত দেখিবলৈ পোৱা গ'ল ব্যাপক উৎসাহ উদ্দীপনা। সামৰণি পৰিল গুৱাহাটী খানাপুৰা পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হোৱা পশুধন আৰু হাঁহ কুকুৰা মেলা। কেওটা দিনতে দেখিবলৈ পোৱা গ'ল পশুপালক, কৃষি, পশুপালন প্ৰতিষ্ঠান আৰু ৰাইজৰ বিপুল সঁহাৰি। নেমু খেতি কৰি বছৰি 40,000-45,000 টকা উপাৰ্জন হাইলাকান্দিৰ কৃষক দিলুৱাৰ হুছেইন তাপদাৰৰ। মৰিগাঁও জিলাৰ বিভিন্ন অঞ্চলৰ কৃষিভূমি পৰিদৰ্শন কৰিলে অসম কৃষি আয়োগৰ এটা উচ্চস্তৰীয় প্ৰতিনিধি দলে। সামৰণি পৰিল কোকৰাঝাৰ কৃষি বিজ্ঞান কেন্দ্ৰত চাৰিদিনীয়াকৈ অনুষ্ঠিত হোৱা এম্ব্ৰইডাৰী প্ৰশিক্ষণৰ। জিলাখনৰ 15গৰাকীকৈ মহিলাই অংশগ্ৰহণ কৰি এই প্ৰশিক্ষণ কাৰ্যসূচীত। কৃষিকৰ্মৰে স্বাৱলম্বী বৰপথাৰ নগৰৰ কৃষক বিধায়ক দেৱ প্ৰায় 25 বিঘা মাটিত কবি, কল, জিকা, কেৰেলা খেতিৰে দেখুৱাইছে স্বাৱলম্বীতাৰ উৎকৃষ্ট নিদৰ্শন। আৰু তেওঁকৰ ৰাজত মধ্যাহ্ন ভোজনৰ ৰান্ধনীসকলৰ মাজত খাদ্য প্ৰস্তুতৰ প্ৰতিযোগিতাত 10খনকৈ বিদ্যালয়ে অংশগ্ৰহণ কৰে এই প্ৰতিযোগিতাত। এতিয়া আগবাঢ়িছো বাতৰি মাজলৈ। আজি মহাশিৱৰাত্ৰি, ৰাজ্যজুৰি ধৰ্মপন ৰাইজৰ মাজত দেখিবলৈ পোৱা গ'ল শিৱৰাত্ৰিক লৈ ব্যাপক উৎসাহ উদ্দীপনা। সমান্তৰালভাৱে শিৱসাগৰ চহৰত থকা ইতিহাস প্ৰসিদ্ধ শিৱদৌলতো পুৱতি নিশাৰে পৰা আৰম্ভ হৈছে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি। আনহাতে কালি সন্ধিয়াৰে পৰা আৰম্ভ হৈছে শিৱৰাত্ৰি মেলা। মহাশিৱৰাত্ৰি আৰু মেলাক কেন্দ্ৰ কৰি সমগ্ৰ শিৱসাগৰ চহৰতে সৃষ্টি হৈছে এক উৎসৱমুখৰ পৰিৱেশৰ। উল্লেখ্য যে আহোম স্বৰ্গদেউসকলৰ ৰাজত্বকালত নিৰ্মিত শিৱসাগৰৰ শিৱদৌল প্ৰাংগণত আহোম ৰাজত্বকালৰ পৰা অনুষ্ঠিত কৰি অহা হৈছে এই শিৱ পূজা। শিৱসাগৰৰ এই শিৱৰাত্ৰি অনুষ্ঠানত ভাগ লোৱাৰ বাবে পৰ্যটকৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা উপস্থিত হৈছে এই বহু সাধু সন্ন্যাসীও। ইপিনে কালি সন্ধিয়া এক গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত অনুষ্ঠিত অনুষ্ঠানত মহাশিৱৰাত্ৰি আৰু মেলা আনুষ্ঠানিকভাৱে উদ্বোধন কৰে কেন্দ্ৰীয় বন্দৰ, জাহাজ, জল পৰিবহণ আৰু আয়ুষ মন্ত্ৰালয়ৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সামৰণি পৰিল গুৱাহাটী খানাপুৰা পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় খেলপথাৰত তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা পশুধন আৰু হাঁহ কুকুৰা মেলা 2023। ৰাজ্যৰ শিক্ষিত যুৱক যুৱতীসকলক পশুপালন আৰু অত্যাধুনিক প্ৰযুক্তি আৰু কাৰিকৰী জ্ঞান প্ৰদান তথা এই খণ্ডটোৰ প্ৰতি আগ্ৰহী কৰি তোলাৰ লক্ষ্যৰে আয়োজন কৰা হৈছিল এই পশুধন মেলাৰ। তিনিদিনীয়াকৈ অনুষ্ঠিত হোৱা মেলাখন প্ৰদৰ্শন কৰা হয় বিভিন্ন প্ৰজাতিৰ হাঁহ কুকুৰা, ছাগলী, গাহৰি আৰু গোধন। প্ৰদৰ্শনী মেলাত কেওটা দিনতে দেখিবলৈ পোৱা যায় অগণন পশুপালক, কৃষি, পশুপালন প্ৰতিষ্ঠান আৰু সদাশয় ৰাইজৰ বিপুল উৎসাহ উদ্দীপনা। ইপিনে মেলাখনৰ সামৰণি অনুষ্ঠানত বঁটা প্ৰদানেৰে সন্মানিত কৰা হয় কেইবাগৰাকীও অনুকৰণীয় প্ৰগতিশীল কৃষকক। ঘৰে ঘৰে ধন, পশুপালনতে মন, এই মূলমন্ত্ৰ খৰ্গত কৰি অসমৰ শিক্ষিত যুৱক যুৱতীসকলে যদিহে নিশ্চাৰে পশুপালন খণ্ডত মন দিয়ে তেন্তে নিশ্চিতভাৱে অসমৰ প্ৰতিখন গাঁৱৰ ঘৰে ঘৰে আৰ্থিক স্বাৱলম্বিতাৰ নিদৰ্শন গঢ় লৈ উঠিব আৰু তেতিয়াই অসমৰ পশুপালন খণ্ডত এক নৱজাগৰণৰ সৃষ্টি হ'ব বুলি কয় কৃষিমন্ত্ৰী অতুল বৰাই। আগবাঢ়িছে পৰৱৰ্তী বাতৰিলৈ। নেমু টেঙাৰ খেতি কৰি আৰ্থিকভাৱে স্বাৱলম্বী হৈছে হাইলাকান্দিৰ কৃষক দিলুৱাৰ হুছেইন তাপদাৰ। জিলা কৃষি বিভাগৰ তৰফৰ পৰা যোগান ধৰা নেমু টেঙাৰ পুলিৰ পৰা গ্ৰাফটিং কৰি কৃষকগৰাকীয়ে ৰোপণ কৰে প্ৰায় 30 জোপা নেমু গছ। প্ৰতি বছৰে এই গছসমূহৰ পৰা প্ৰায় 8,000 নেমু উৎপাদন কৰি 40,000-45,000 টকা উপাৰ্জন কৰিবলৈ সক্ষম হয় হুছেইনে। কাজি নেমু, পাতি নেমু, ইলাচি নেমুৰ উপৰিও অন্ধ্ৰপ্ৰদেশৰ পৰা অনা এবিধ নেমুৰ লগতে প্ৰায় 6 প্ৰকাৰৰ নেমু উৎপাদন কৰি এতিয়া সকলোৰে আদৰ্শ হৈ পৰিছে হাইলাকান্দিৰ এইগৰাকী কৃষক। অসম কৃষি আয়োগৰ এটা উচ্চস্তৰীয় প্ৰতিনিধি দলে 17 ফেব্ৰুৱাৰীত মৰিগাঁও জিলাৰ বিভিন্ন অঞ্চলৰ কৃষিভূমি পৰিদৰ্শন কৰে। দলটোৱে প্ৰথমে জিলাখনৰ ৰাজামায়ং কৃষি চক্ৰৰ অধীনত হাতীমূৰীয়া বিভাগৰ দ্বাৰা ৰূপায়ণ কৰা বিভিন্ন প্ৰদৰ্শনীমূলক খেতি পৰিদৰ্শন কৰে। ইয়াৰ পাছতে সোণতলী মাকৈ উৎপাদন কোম্পানীৰ কাৰ্যালয়ত গোটৰ সদস্য আৰু একাংশ প্ৰগতিশীল কৃষকৰ সৈতে মত বিনিময় অনুষ্ঠানত অংশগ্ৰহণ কৰে উক্ত দলটো। এই অনুষ্ঠানত অসম কৃষি আয়োগে কৃষকসকলৰ সৈতে কৃষকৰ উৎপাদিত ফচল আৰু বজাৰৰ সন্দৰ্ভতো বিশদভাৱে আলোচনা কৰে। ইয়াৰ পাছতে আয়োগৰ দলটোৱে জাৰগাঁওস্থিত মৰিগাঁও কৃষি বিজ্ঞান কেন্দ্ৰৰ সভাকক্ষত বিভাগীয় বিশেষজ্ঞ বিষয়া, কৰ্মচাৰী, একাংশ কৃষক আৰু FPC সদস্যসকলৰ সৈতে এখন গুৰুত্বপূৰ্ণ সভাত মিলিত হয়। উক্ত সভাত জিলাখনৰ কৃষিভূমিত চৰকাৰী সুবিধাৰ জৰিয়তে দত্ত খেতি, কৃষি যান্ত্ৰিকীকৰণ, খেতিয়কৰ উৎপাদন বৃদ্ধি, কৃষকৰ আয় বৃদ্ধি আদি বিষয়ৰ লগতে খেতিয়কসকলৰ বিভিন্ন সমস্যাৰ ওপৰতো মত বিনিময় কৰে। অসম চৰকাৰৰ এই উচ্চস্তৰীয় আয়োগৰ দলটোৱে ইয়াৰ পাছত মনোহাট, মৰিগাঁও জিলাৰ মীন বিভাগৰ সহযোগত আৰু সাৰথী কৃষক উৎপাদক গোটৰ উদ্যোগত ৰূপায়ণ কৰা মাছৰ পুনৰ উৎপাদন কেন্দ্ৰ পৰিদৰ্শন কৰাৰ লগতে ডিমৰুগুৰিত কপিলী কৃষক উৎপাদক গোটৰ সদস্যসকলৰ সৈতে এক আলোচনাত মিলিত হৈ মিলেটৰ লগতে
সংযুক্ত প্ৰণালীৰে ৰোপণ কৰা বিভিন্ন প্ৰজাতিৰ খেতি ভূমি পৰিদৰ্শন কৰি কৃষকসকলক দিহা পৰামৰ্শ আগবঢ়ায়। অসম কৃষি আয়োগৰ প্ৰতিনিধি হিচাপে উপস্থিত হোৱা দলটোত উপস্থিত আছিল ডক্টৰ নলিন মোহন, প্ৰাঞ্জল প্ৰকাশ শৰ্মা, ডক্টৰ অতুল চন্দ্ৰ শৰ্মা, ডক্টৰ নুৰুল হুছেইন, মানৱেন্দ্ৰ শৰ্মা, ডক্টৰ প্ৰদীপ মেধি আৰু ডক্টৰ হলধৰ দেৱ শৰ্মা। সামৰণি পৰিল কোকৰাঝাৰ জিলাৰ গোসাঁইগাঁও তেলিপৰাস্থিত কৃষি বিজ্ঞান কেন্দ্ৰত চাৰিদিনীয়াকৈ অনুষ্ঠিত হোৱা এম্ব্ৰইডাৰী প্ৰশিক্ষণৰ। কৃষি বিজ্ঞান কেন্দ্ৰৰ সমুদায়িক বিজ্ঞানৰ বিষয়বস্তু বিশেষজ্ঞ পৰ্ণ শৰ্মাৰ তত্বাৱধানত অনুষ্ঠিত প্ৰশিক্ষণ কাৰ্যসূচীত জিলাখনৰ প্ৰায় 15 গৰাকী মহিলাই এম্ব্ৰইডাৰীৰ বিভিন্ন ডিজাইন সম্পৰ্কে প্ৰশিক্ষণ প্ৰদান কৰা হয়। লগতে ব্যৱসায়িকভাৱে কিদৰে তেওঁলোকে আগবাঢ়ি যাব পাৰি তাৰ ওপৰতো বিশেষ তথ্য প্ৰদান কৰা হয়। প্ৰশিক্ষণৰ সামৰণি কাৰ্যসূচীত কৃষি বিজ্ঞান কেন্দ্ৰটোৰ ভাৰপ্ৰাপ্ত মুৰব্বী বিষয়া ডক্টৰ সুনীল কুমাৰ পাল উপস্থিত থাকি প্ৰশিক্ষাৰ্থীসকলক প্ৰদান কৰে প্ৰমাণ পত্ৰ আৰু একোখনকৈ হাত পুথি। সামৰণি কাৰ্যসূচীত কৃষি বিজ্ঞান কেন্দ্ৰৰ বিষয়বস্তু বিশেষজ্ঞ পূজা বসুমতাৰীও উপস্থিত থাকে। নিবনুৱা সমস্যাৰ এক সামাজিক ব্যাধিস্বৰূপ হৈ পৰাৰ সময়তে বৰপথাৰৰ এজন শিক্ষিত যুৱকে দেখুৱাইছে স্বাৱলম্বিতাৰ এক উৎকৃষ্ট নিদৰ্শন। যুৱকজন হৈছে বৰপথাৰ নগৰৰ বিধায়ক দেৱ। উচ্চ শিক্ষা গ্ৰহণ কৰি চাকৰিৰ পিছত দৌৰি থকাৰ পৰিৱৰ্তে তেওঁ নিজ ঘৰতে আৰম্ভ কৰিছে কৃষিকৰ্ম। বিগত 15 বছৰ ধৰি যুৱকজনে প্ৰায় 25 বিঘা মাটিত কৰি আহিছে কবি, কল, কেৰেলা, জিকা আদিৰ লগতে বিভিন্ন প্ৰকাৰৰ খেতি। জৈৱিক সাৰ প্ৰয়োগত সৰ্বাধিক গুৰুত্ব প্ৰদান কৰা বৰপথাৰ নগৰৰ যুৱকজনে ইতিমধ্যে কৃষিৰ জৰিয়তে এতিয়া সকলোৰে আদৰ্শ হৈ পৰিছে। প্ৰধানমন্ত্ৰীৰ পোষণ শক্তি নিৰ্মাণ যোজনাৰ অধীনত যোৰহাট জিলাৰ টিয়কৰ ৰাজয় ক্লাছৰ 10খন বিদ্যালয়ৰ অংশগ্ৰহণে 17 ফেব্ৰুৱাৰীৰ পৰা ৰাজয় বাগান প্ৰাথমিক বিদ্যালয়ৰ এক খাদ্য প্ৰস্তুতকৰণৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হয়। উক্ত প্ৰতিযোগিতাখনিত বিদ্যালয়সমূহৰ মধ্যাহ্ন ভোজনৰ ৰান্ধনীসকলে ৰান্ধনীশালত চৰকাৰী নিৰ্দেশনা অনুসৰি ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰস্তুত কৰা বিভিন্ন পুষ্টিকৰ খাদ্য সম্ভাৰ উপস্থাপন কৰে। এই প্ৰতিযোগিতাত অসম কৃষি বিশ্ববিদ্যালয়ৰ খাদ্য বিজ্ঞান আৰু পুষ্টি বিভাগৰ সহযোগী অধ্যাপিকা ডক্টৰ মলয়া গগৈ, জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠান তিতাবৰৰ জ্যেষ্ঠ প্ৰবক্তা ডক্টৰ বিষ্ণুপ্ৰিয়া শইকীয়া, প্ৰধানমন্ত্ৰীৰ পোষণ শক্তি নিৰ্মাণ যোজনাৰ জিলা আঁচনি বিষয়া অৰ্পিতা দত্ত আৰু মধ্য যোৰহাট শিক্ষা খণ্ড সমল ব্যক্তি বসন্ত বৰকে প্ৰমুখ কৰি ভালেসংখ্যক শিক্ষক কৰ্মচাৰী তথা গণ্যমান্য ব্যক্তিও উপস্থিত থাকে। কৃষি বাতৰি আজিলৈ ইমানে। ইয়াৰ লগে লগে মই ৰাহুল আলী বিদায় লৈছোঁ। চাই থাকিব কৃষি জাগৰণ অসম।